Welcome back, family members. Aji apni khan logore ekta khobor punchai dibo nimide aishe. Itu ki ase koishe kule do. Aji ami khan purana bazar pra loi gina supermarket half nagarjan police point tak ekta peaceful rally protest koi gina itu kurishe. Itu Hindi Bethel Church Dimapur khamra itu host kurishe koi gina itu bi ekta koi dia ase. Itu 15th of May 5 baji evening de itu program to shuru kurishe. Itu ki nimidi shuru kurishe, itu ki nimidi host kurishe kule to. Manipur recently pastors kan opor de ekdam monduk laga ghatna happen hoa. Itu opor de ekta really organize kurishe. Hindi Bethel Church Khambra. Manipur ekta khushi, ekta shanti থাকিব নিমিতে একটা তাদি লাগা মানুহ খান ওপৰবি ঈশ্বৰৰ পৰা কথা ক'ব নিমিতে ভাল শান্তি থাকিব নিমিতে ইটো একটা প্ৰগ্ৰাম অৰ্গানাইজ কৰিছে তাদি লিডাৰ্স খান ভাল ভাল কথা কৈ কিনা আমি খান লাগা ইটো যোনটো পাছৰ তিনটা ওপৰতে একটা মন্দক লাগা ঘটনা লোক পাইছে তাই খান ওপৰবি একটা ৰেসপেক্ট দেখাই দিয়া ইটো লাগা ক্যান্ডেল লাইট ভিজিল ইটো অৰ্গানাইজ কৰিছে itu program host kurishe koi kina tu bi ekta koi dia ase itu opore alag alag manu bishi alag alag jati pra bishi ahi kina itu program attend kurishe itu dia ekta hissa loise koi kina koi dia ase sob manu bi manipur nimide prarthana kuri kina rukhi thakibo nimide itu bi ekta request koi dia ase every minute second dia ami khan dunia alag alag hoi ja ase itu dia sob manu bi bachi kina thakibo nimide प्रार्थना स्ट्रंग থাকিবি আৰু একজন একজন মিলি কিনা থাকিবি দে কইনে তুমি একটা কই দি আছে आगे दे परमेश्वर लगा आगे और जितने भी जो जिसना न हो बोले जितने भी प्रार्थना के याद छोड़ भी दे प्लीज मरण प्राइज जो अपने हम लोगों से रिक्वेस्ट करूंगा बना थैंक यू चलो से समझो टेक कोई पासवर्ड का वीडियो ले নাই फोन तो ओ ना अच्छा तो अपना नंबर दीजिए সো ফাইনালি এতিয়া আমি খান ঘৰ পৌঁছি যাইছে এইটো যোনটো এইটো আমি ভিডিঅ' খান ক্লিপছ খান দেখাই আছে আপুনি খান গিয়ে এইটোতো আজি ছুপাৰ মাৰ্কেটে আমি খান এইটো কোনটো মণিপুৰৰে পাষ্টাৰ খান ওপৰতে ইনচিডেণ্ট হেপেন হৈছে এইটো লগা তাই খান একটা উইথ ৰেসপেক্ট আৰু মণিপুৰৰে একটা পিচ থাকিব নিমিতে তাই খান লগা আত্মা একটা শান্তি পাব নিমিতে তাই খান এইটো প্ৰগ্ৰামটো হোষ্ট কৰা লগা আছে এইটো তাদি মানুহ কিমানটা আছে তাই খান ওপৰতে বি ঈশ্বৰ ব্ৰাহ্মণ টাচ কৰি দি কিনা একজন একজন ওপৰতে পিচ আনিব পাৰা একজন একজন মৰম বাজাই আনিব পাৰা এনেকা শান্তি জাগা একটা হ'ব নিমিতে শান্তি মানুহ খান হ'ব নিমিতে এইটো একটা তাহান ছোট একটা প্ৰগ্ৰাম হোষ্ট কৰিছে পুৰণা বাজাৰৰ পৰা হাফ নাগাৰজন পুলিচ পইণ্ট টাউন হল তাক ৱাক কৰি কিনে এনেকা কৰি না তাহান এইটো প্ৰগ্ৰামটো টাউন হল বাহাৰ দি পৰা সি লৈছে কৈনে তুমি জনাই দি আছে তো আপনি খান বি মণিপুৰতে কি ইনচিডেণ্ট হেপেন কৰিছে চব মানুহ জানি আছে কেনা কি হৈ যায় আছে আমি খান দুনিয়াটো একটা মিনিট পৰা চব আলাগ আলাগ চিটুৱেশ্যন এনেকা হৈ যায় আছে তো কাৰণে চব মানুহ প্ৰাৰ্থনা দি ষ্ট্ৰং কৰি থাকিব আৰু স্পেচিয়েলি মণিপুৰ নিমিত্তে আমি খান প্ৰাৰ্থনা দি বেছি ইয়াদ কৰিবলৈ দৰকাৰ আছে কেলে তাদি পিচ একদম নাথাকি কিনা থাকে পৰা আমি খান প্ৰাৰ্থনা দি ইয়াদ কৰি কিনা মণিপুৰতে পিচ খুচি শান্তি আনিব নিমিত্তে মেইন মিলাপ আনিব নিমিত্তে সদায় আমি খান প্ৰাৰ্থনা দি ইয়াদ কৰিব দে কোনে তুমি কৈ দি আছে চ' কোনখান আজি কিমানজন লিডাৰ্ছ খান এইটো হোষ্ট কৰিছে তাখান কিবি এপ্ৰিচিয়েট কৰি আছে বেছি থেংকছ দি আছে এনেকা ভাল কাম কৰি দিয়াটো আজি আমি এনেকা আপডেটটো ইমানেই আছে see you on the next video till then take care bye